নামাজৰ উপকাৰিতালৈ নতুন তথ্য দিলে জাপানী বিজ্ঞানী মহলে নামাজৰ বৈজ্ঞানিক আৰু স্বাস্থ্যজনিত উপযোগিতালৈ কি নতুন তথ্য দিলে বিজ্ঞানী মহলে আল্লাহৰ আটাইতকৈ প্ৰিয় ইবাদত নামাজ হৈছে ইছলাম ধৰ্মৰ পাঁচটা মৌলিক কৰ্তব্যৰ ভিতৰত অন্যতম নামাজে আল্লাহৰ সৈতে আপোনাৰ ঘনিষ্ঠতা সৃষ্টি কৰে আৰু এজন প্ৰকৃত মুছলমানৰ পৰিচয় দাঙি ধৰে নামাজক আল্লাহৰ সহায়ৰ আহ্বানৰ জৰিয়তে সান্তনা সমা আৰু শান্তি বিচৰা মাধ্যম হিচাপে ব্যৱহাৰ কৰা হয় ই আত্মাৰ বাবে পুষ্টিকৰ খাদ্য হিচাপে কাম কৰে কিন্তু নামাজৰ সুফল অকল আধ্যামিক ক্ষেত্ৰতে আৱদ্ধ থকা নাই ই শাৰীৰিক ক্ষেত্ৰতো সামৰি লয় নামাজৰ বিভিন্ন শাৰীৰিক গতিবিধি আৰু অৱস্থানৰ বিভিন্ন স্বাস্থ্যজনিত অপকাৰিতা বৈজ্ঞানিকভাৱে প্ৰমাণিত হৈছে যদিও মুছলমানসকলে সাধাৰণতে নিজৰ ধৰ্মীয় কৰ্তব্যৰ বাবেহে নামাজ পঢ়ে তথাপিও বিজ্ঞানে স্বাস্থ্যজনিত উপযোগিতাসমূহৰ ওপৰত আলোকপাত কৰিছে ইয়াৰে কেইটামান ইয়াত উল্লেখ কৰা হ'ল নামাজৰ সময়ত বিভিন্ন অৱস্থানে শৰীৰৰ সামগ্ৰীক তেজৰ সোধ উন্নত কৰাত সহায় কৰে ৰক্তচাপত ভুগিলে মানুহৰ বহুত সমস্যা হৈছে তেওঁলোকৰ তেজৰ সুধ হয়তো বেছি হয় অতি নতুবা শৰীৰৰ কোনো এটা নিৰ্দিষ্ট অঞ্চললৈ অতি কমকৈ তেজ প্ৰবাহিত হয় এই ক্ষেত্ৰত নামাজৰ গতিবিধিয়ে মানৱ শৰীৰৰ সকলো অংশলৈ তেজৰ সুত নিয়ন্ত্ৰণ কৰাত সহায় কৰে উদাহৰণস্বৰূপে ৰুকু অৱস্থানৰ সময়ত শৰীৰৰ ওপৰ অংশত তেজৰ সুত নিয়ন্ত্ৰিত হয় আৰু তাচা সদৌহৰ সময়ত শৰীৰৰ তলৰ অংশত তেজৰ সুত নিয়ন্ত্ৰিত হয় বৈজ্ঞানিক অধ্যয়ন অনুসৰি নামাছে শৰীৰৰ হজম শক্তি উন্নত কৰাটো সহায় কৰে উদাহৰণস্বৰূপে কোট অৱস্থাৰ সময়ত যিটো মূলতঃ যেতিয়া পুৰুষসকলে এখন ভৰি তলত কুটিল কৰি বহি থাকে আৰু মহিলাসকলে দুয়োখন ভৰি তলত ৰাখি বহি থাকে তেতিয়া ভংগীমাই এনেকুৱা হয় যে ই হজম শক্তি সক্ষম আৰু সহজ কৰি তোলে ই চক্ৰিতৰ কাৰ্যক্ষমতা উন্নত কৰে আৰু শৰীৰৰ অন্য অংগক শিথিল কৰে যিয়ে পাছলৈ শৰীৰত মনত্যাগ কৰাত সহায় কৰে কৌষ্ঠকাঠিন্য আৰু অতিমাত্ৰা খাদ্য খোৱাৰ ক্ষেত্ৰতো নামাছে সহায় কৰিব পাৰে কঁকালৰ বিষ আৰু গাঁঠিৰ বিষৰ পৰা সকাহ দিয়ে নামাজ কৰাৰ সময়ত শৰীৰৰ অৱস্থানে গাঁঠিবোৰ মুকলি আৰু সহজ কৰি তোলাত সহায় কৰে নিয়মিতভাৱে গাঁঠিবোৰ সঞ্চালন কৰি থাকিলে এইবোৰ সুস্থ আৰু কাৰ্যক্ষম হৈ থাকে তদুপৰি ৰকুৰ অৱস্থানেই লিগামেণ্ট আৰু পেশীবোৰ শিথিল কৰি যোগাসনৰ দৰে কঁকালৰ তলৰ অংশৰ বিষ কমোৱাত সহায় কৰে ইয়াৰ উপৰিও মেৰুদণ্ড আৰু নিতম্বৰ গাঁঠিৰ বিষ কমোৱাত ই সহায় কৰে মেৰুদণ্ডৰ শিথিলতাৰ জৰিয়তে কঁকালৰ বিষ আৰু মেৰুদণ্ডৰ ৰোগৰ পৰা হাত সাৰিব পাৰি নামাজে সামগ্ৰিকভাৱে কান্ধৰ গাঁঠি কঁকাল আঁঠু গেৰুহা আৰু নিতম্ব শিথিল কৰে হৃদযন্তৰ স্বাস্থ্য উন্নত কৰে মূলতঃ নামাজ এক প্ৰকাৰ ব্যায়াম আৰু ই ব্যক্তিৰ বিপাকীয় ক্ৰীড়া বৃদ্ধি কৰে যিয়ে মূলতঃ ব্যক্তিৰ সামগ্ৰিক হৃদযন্তৰ স্বাস্থ্যক উন্নত কৰে আপুনি আগবঢ়োৱা প্ৰতি ৰাকাত নামাজ দৈনিক ব্যায়ামৰ দৰে যিয়ে শৰীৰৰ অংগসমূহৰ সামগ্ৰিক কাৰ্যকলাপ উন্নত কৰে আৰু শৰীৰত গ্ৰন্থিৰ নিসৰণ আৰু তেজৰ সুধ নিয়ন্ত্ৰণ কৰে শাৰীৰিক যুগ আধুনিক বিজ্ঞানৰ মতে ব্যায়ামৰ অন্যতম স্বাস্থ্যসন্মত ধৰণ হ'ল যোগাসন আৰু দেখা গৈছে যে নামাজৰ সময়ত হোৱা গতিবিধি যুগৰ ক্ষেত্ৰত পোৱা গতিবিধিৰ সৈতে মিল আছে যোগে নামাজৰ দৰে সামগ্ৰিক শৰীৰৰ ব্যৱস্থা সচিব কৰি তোলে ইয়াৰ লক্ষ্য কেৱল এজন ব্যক্তিক শাৰীৰিকভাৱে সুস্থ কৰি ৰখাই নহয় ব্যক্তিৰ মানসিক সুস্থতা উন্নত কৰা দিশতো ই কাম কৰে যোগ চিকিৎসাৰ লক্ষ্য হৈছে এজন ব্যক্তিৰ জীৱনৰ শাৰীৰিক মানসিক আধ্যাত্মিক মানসিক ইত্যাদিকে সামাজিক আদি তাদী সকলো দিশ একত্ৰিত কৰি সমন্বয় সম্পূৰ্ণ বিত্ত সৃষ্টি কৰি তেওঁৰ জীৱনলৈ ভাৰসাম্যতা অনা নামাজৰো লক্ষ্য একেটাই ব্যক্তিৰ জীৱনলৈ সম্পূৰ্ণ সমন্বয় আৰু শান্তি কঢ়িয়াই অনা নামাজে মানসিক চাপ আৰু উদ্বেগৰ বিকল্প হিচাপেও কাম কৰে যাৰ বিৰুদ্ধে যোগাসনেও সৃষ্টি সামগ্ৰিক পৰিষ্কাৰ পৰিচ্ছন্নতা দৈনিক নামাজৰ অন্যতম উপকাৰ হ'ল ব্যক্তিজনে লাভ কৰা সামগ্ৰিক পৰিষ্কাৰ পৰিচ্ছন্নতাৰ বিশুদ্ধতা ই আপোনাক অহৰহ বিশুদ্ধতাৰ অৱস্থান ৰাখে প্ৰত্যেকবাৰ নামাজৰ আগত এজন মুছলমানে উচু কৰিব লাগে যাৰ অৰ্থ হ'ল মুখ নাক কাণ ডিঙি হাত বাসু আৰু ভৰি পৰিষ্কাৰ কৰা অহৰহ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ অৱস্থাত থাকিলে ছালখন সুস্থ আৰু সামগ্ৰিকভাৱে সুস্থ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ সৃষ্টি হয় ই এজন লোকক বিজাণু এলাৰ্জি আৰু বিভিন্ন ধৰণৰ সংক্ৰমণ আৰু ৰোগৰ পৰা মুক্ত কৰে যিবোৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ অভাৱৰ বাবে হয়